মহানিমৰ ফুলি অ তামানে এই ফুলিটো নাম মহানিমৰ ফুলি অ মহানিমৰ ফুলি ই বনৌষধি কাম কৰে বুজিছে আৰু আমি ৰ ফুলিটো ভাল গুণৰ হ'ব লাগে অ আমি নামৰ আগত যেনেকে শ্ৰী লিখো ফুলিটোৰ শ্ৰীটো মহান মহান নিমটো নাম নাম আৰু উপাধিটো হৈছে ফুলি আজিকালি আজিকালি ছোৱালীবোৰে অত লৰাৰ দৰে কাম